Hello guys. Hi guys. আমি আজি গৈ আছো আৰু এটা জাগাত ঘূৰিবলৈ আৰু আমাৰ বাইদেউ যেতিয়া আমাক আলহী খাবলৈ আহিছিল গুষ্টি খাবলৈ আহিছিল তাক আজি থবলৈ যাব লাগে আৰু যাওঁতে যাওঁতে বোলে এই ভাগিনীবিলাক মানে এই ঘূৰিব যাবই মামা ক'ৰবাত লৈ যাব লাগিবই কৈ আছে তাৰকাৰণে অলপ ইহঁতকো ফুৰাব লৈ গৈ আছো আৰু লগতে বাইদেউহঁতকো আজি থৈ আহিম তো গাইজ গুড মৰ্ণিং গাইজ তো আশা কৰোঁ আপোনালোক সকলোৱে ভালে আছে আৰু আমিও বহুত বহুত ভালে আছো তো বাইদেউ যেহেতু আমাৰ ঘৰত আহিছিল আজি চাৰে তিনিমান হ'ল বাইদেউ থব যাব লাগে আৰু সিফালে বোলে কিবা পাৰ্ক আছে আমাক দেখাব তো আমি ভাবিলো আমি যদি চাম আপোনালোককো দেখুৱাওঁ দাঁত চাঁত নাই কিবা কিবি গাড়ী ফুল মানে ইয়াৰে দাঁত নাই তো এতিয়া কি কওঁ গৈ থাকো দেখুৱাম এতিয়া আমি নেশ্যনেল হাইৱেৰ পৰা সোমাই আছোঁ 500 মিটাৰ দূৰত আৰু আজি যাম আমি ৰাভাপাৰাৰ কাকৈজানাত এই আমি ৰাস্তাৰে সোমাই আছোঁ আৰু কাকৈজানাত আছে এটা সুন্দৰ নিজৰা নিজৰা বহুতেই আছে কিন্তু এইটো মানে বহুত ভাল লাগে নিজৰাটো আৰু ইয়াতে আছে সোণালী বান্দৰৰ কাৰণে এইটো বিখ্যাত আৰু আপোনালোকক আমি কেনেধৰণে দেখুৱাওঁ আপোনালোকে ভিডিঅ'টো চাব আৰু যিসকলে আহিছে তেওঁলোকেও চাব তেওঁলোকেতো গমেই পাইছে আমি কোন জেগাত আহিছোঁ আৰু যিসকলে অহা নাই নিশ্চয় আহিব পাৰিব ঠাইখন খুবেই ভাল লাগিছে নিজন ঠাই এটুকুৰা মানে খুবেই ভাল লাগিছে তো চাই থাকক ভিডিঅ'টো ৱাটাৰফলটো দেখাও নে অলপ এইটো কোনটো ঠাইৰ ৱাটাৰফল হয় এইটো ক'ব দেই আহিলো বহুত ৰোল চিলছ বনালো ৰাজক ভাগৰ লাগি গৈছে আমাৰ জীৱা ওলাই গৈছে দেখিছা আমাৰ ভিডিঅ'টো অলপ বেলেগতকৈ কেনেকুৱা হ'ব বেলেগ ধৰণৰ হ'ব মানুহ গেটৰ পৰা সোমাই দেখাই আমি একদম আমি আগত চাই লৈছোঁ তাৰ পাছতহে আপোনালোকক দেখুৱাম এতিয়া আমি ষ্টাৰ্ট কৰিছোঁ লাষ্ট ৱাটাৰফলৰ পৰা ৱাটাৰফলৰ পৰা এতিয়া আমি গৈ থাকিম তললৈ আৰু আপোনালোকক দেখুৱাম এয়া কাষৰ এই কেঁকুৰা ওলাইছে আজি ইয়াকে চাটনি বনাই খাব লাগিব মোবাইলটোৱে পৰি গৈছিল অ দুইটা আৰু এটা গাইজ কেঁকুৰা পালোঁ আমি এই সোমাই গ'ল সোমাই গ'ল সোমাই গ'ল আমি ৱাটাৰ ফলত গা ধুব আহি কেঁকুৰা পালো থাম্বেল দিব লাগিব চবে নাপায় ন ৱাটাৰফলটো চোৱা হ'ল এতিয়া আমি আগবাঢ়ি যাই আছো এইফালে দি যাই আছো লাইন লাইন কে আমাৰ চেণ্ডেল টেণ্ডেল চিঙি গৈছে কেঁকুৰা পালো আৰু ইছিলা মাছ মিছা মাছ পালো আৰু ৰাস্তাৰ পৰা ঢেকীয়া উঠাই ল'বি না ইমান ডাঙৰ ডুমুৰু কয় আপেল আপেল আমাৰ এইটো চাইডত কিন্তু খকচা কয় এইটো খকচা আমাৰ ফালে ডুমুৰু গাছ পায় কিন্তু ইয়াৰ গুটিবিলাক আমাৰ ফালে সৰু সৰু কিন্তু এইটো পাহাৰৰ হাৱা পাইছে না ভিটামিন পাইছে একদম ডাঙৰ ডাঙৰ আপেল নিচিনা ন আমি কিন্তু খকচা কওঁ দেই গাই খকচা কোনে কোনে খকচা কয় কোনে কোনে ডমৰা কয় ডমৰু ডমৰু কয় অলপ জনাব দেই দেখ এটা মই এইটো লাৰি ফটো উঠো
মেইন গেটৰ পৰা এক ডেৰ কিলোমিটাৰ মানে হয়, সেইকাৰণে ফ্লেট চেণ্ডেল পিন্ধিলে ভাল, অলপ পাথৰ থাথৰ আছে ন, আৰু ৰঙা মাটি শ্লিপ কৰে, আৰু এই দেখিছা একদম পাহাৰ পাহাৰ চাই পাহাৰ, এই এইখিনি এনেকৈ ওপৰত উঠিব লাগে না, আৰু এইফালে চাৰিওফালে পাহাৰ পাহাৰ মাজত মানে একদম ঘন জংঘলৰ মাজত ঝৰ্ণাটো। গাইজ আমি ইফালে ৰীল চিল ভিডিঅ' বনাই থাকোঁতে ইহঁতে আহি দেখিছে না, আমাৰ আগত আহি ইয়াতে বহি আছে। ভাগৰ লাগিছে নেকি তোমাক? হে ভাগৰ লাগিছে? একো খোৱা নাই বোলে, ৰাতিপুৱা 7 বজাতে ঘৰৰ পৰা ওলাইছোঁ, একো খোৱা নাই। কি খোৱাব লাগিব ক? আৰু আমি কি লৈ আহিছোঁ? এতিয়া অলপ পিছত খাম, আৰু সেইটো কেনেকৈ খাওঁ কেনেকৈ এনজয় কৰোঁ সেইটো আপোনালোকক দেখুৱাম। বহুত প্ৰায় আধা ঘণ্টামান খোজকাঢ়ি খোজকাঢ়ি আহি পালোঁ। এইটো কি ৰেইনব' ব্ৰিজ বোলে, আমাৰ ৰাজে কৈ আছে এইটো ৰেইনব' ব্ৰিজ, মানে এইটো ৰং দি আছে ন, আৰু এইফালেদি শিৱ মন্দিৰটো। আমি শিৱ মন্দিৰত নুঠো কাৰণ ইমান দূৰ খোজকাঢ়িলোঁ, ইমান ভাগৰ লাগি আছে, মানে এইটো বহুত উঠিব লাগিব চাগে ন। তো গাইজ দূৰৰ পৰা আহোঁ, এতিয়া মানে আমি ঘৰৰ পৰা কৈছোঁ না, দৈ চিৰা লৈ আহিছোঁ, এতিয়া চা মিছা কথা কোৱা নাই, একদম সঁচা। দৈ টেংকিটো দেখাই দিয়া অকণমান, এতিয়া খাই আছোঁ ৰাজৰ কাৰণে ভাত আৰু দালি, মই দালিয়ে খাই আছোঁ। আমি য'ত আহোঁ মানে পূৰা একদম কৰি আহোঁ, দোকানৰ পৰা আমি নাখাওঁ, পইচা খৰচ নকৰোঁ, কাৰণ ইউটিউবৰ পৰা পইচা নাপাওঁ যে। আপোনালোকে আহিলে উঠিব ইয়াতে, আমি তাতে যাই আছো, আৰু আনফালে এইটো ফিল্ডটো গৈ দেখাই আছোঁ, ব্ৰিজটো দেখাই আছোঁ, কাঠৰ দলং আছে এটা ন ধুনীয়া, সেইটোও দেখাই আছোঁ। ৰাতি থাকিব পাৰে, আৰু ইয়াতে খোৱা বোৱা কৰিব পাৰে, আৰু এইবিলাক দেখিছে, এইবিলাক দেখিছে বাঁহৰ ধুনীয়াকৈ বনাই থৈ দিছে, আৰু এইবিলাক ফুল গছ লগাই থৈ দিছে, দেখাত মানে ধুনীয়া আৰু। মানে কি হ'ল, সোণালী বান্দৰ বোলে ইয়াতে বহুত আছে, কিন্তু আমি আজি দেখাই নাপালোঁ, চাব মন আছিল। আমিতো উল্টা দেখাই আছোঁ, আগত ধৰণাটো দেখাইছোঁ নহয়, আৰু আহক এতিয়া এইটো কাষৰ এটা দলং পাম, এইটো দেখুৱাই দিয়ক। দেশত সমীৰে জিৰ জিৰ কৈ গীত গায়, জাকে জাকে সোণালী বান্দৰ পাতৰ আদৰি জুমি জুমি চায়, ভূপেন ইংলিছ মিডিয়ামত পৰা ষ্টুডেণ্ট না, অসমীয়াত অলপ অসুবিধা আছে। ব্ৰিজটো ব্ৰিজটো দেখাই দিয়কচোন আগৰ পৰা, এতিয়া ধুনীয়া একদম ভাল লাগে, মানে এনেকুৱা দলং মানে আজিকালি নাই না, চব মানে কাৰোবাৰ আছে আছে, আৰু এইফালে নদীটো দেখাই দিয়কচোন ইমান ধুনীয়া, হাঁহ কেইটা দেখিছে তাতে, আৰু আগত যাই আছোঁ আপোনালোকক দেখাই আছোঁ। গাইজ ভিডিঅ'টো বনাই থাকোঁতে মানে কি হ'ল, আমাৰ ৰাজে কান্দি দিলে, সেইকাৰণে তাৰ মাকে ইয়াৰ পৰা গুচি গ'ল, আৰু মই তেতিয়া অকলে দেখাব লগা হ'ল, অকলে হ'লে অলপ মোৰ ভিডিঅ' বনোৱাত অসুবিধা হয়, মানে দুজনে থাকিলে ভাল হয়। তো এই ফুলৰ টাবখিনি এনেকৈ সজোৱা আছে ৰাস্তাই ৰাস্তাই, সেইটোকে মই দেখাই আছোঁ আৰু কেমেৰা দি, আৰু এইখিনিত মই এনেকৈ সোমাই আছোঁ, আৰু ঝৰ্ণাটো এনেকৈ চাওক কিমান ধুনীয়া, আৰু এইফালেদি এইখিনিতে দেখা পাইছে নিশ্চয়, এইটো মই ইয়াতে কৈ আছোঁ মানে, যদি কাৰণ লেট্ৰিন পেচাব লাগে ইয়াতে সময়ে পাই যাব, লেট্ৰিন পেচাব লেট্ৰিন ইউৰিনেলটো তাতে কৰিব পাৰিব মানে, আৰু এইফালে এনেকৈ আগত যাই আছোঁ, ধুনীয়া লাগিছে ঠাইখিনি,
মানে টাববিলাক এনেকৈ দিছে না, ফলবিলাক ৰাখিছে, কালাৰ কৰিছে, সেইকাৰণে ভাল লাগিছে আৰু এইখিনিত। তো ইয়াতে কিছুমান ভণ্টি কেইজনমান কলেজৰ প্ৰজেক্টৰ কামৰ কাৰণে আহিছিল। তো আৰু এতিয়া গৈ আছোঁ, আগত মানে এটা ব্ৰিজ আছে সেইটো দেখাবৰ কাৰণে মই খোজকাঢ়ি গৈ আছোঁ। তো এইটো তাৰ আগতে মানে ব্ৰিজটোৰ আগতে এটা ট্ৰী হাউচো আছে। ট্ৰী হাউচটো চাওকচোন, কালাৰ চালাৰ কৰা নাই বাৰু, যেনে ডিচেম্বৰ জানুৱাৰীত বাৰু ভাল আছিল চিৰিটো, এতিয়া পানী চানি পৰাৰ কাৰণে কি হ'ল চিৰিটো ভাঙি গৈছে, সেইটোকে কৈ আছিলোঁ মই। এইটো সন্মুখত দেখা পাই আছে ব্ৰিজটো, এইফালে ব্ৰিজটো, আৰু ইয়াতে ষ্টুডেণ্ট কেইজনমানে এনে ৰীল চিলছ বনাই আছে আজিকালিতো এনেকৈ ন। আৰু মোৰ পিছফালে এইটো দেখিছে নে গেটটো, এতিয়া জুম কৰি দেখাই আছোঁ ৰ'বা, এইটো গেটটো, এই গেটটোতো ওপৰত যায় শিৱ মন্দিৰ পায় আৰু তাৰ ৰাইট চাইডেদি গ'লে ৱাটাৰফলটো পায়, আৰু এইটো ৰেইনব'ৰ তলত ঝৰ্ণাটো আছে। ইয়াতে ভাল লাগে আৰু ব্ৰিজৰ তলত ঝৰ্ণা ন, ইয়াতে মাছ তাছো পোৱা যায়। মই যেতিয়া ভিডিঅ' বনাই আছোঁ তেতিয়া দেখা পাইছিলোঁ, কিন্তু এতিয়া কেমেৰাত ধৰিব নপৰা নাযায়। তো এইখিনি আৰু আজিৰ ভিডিঅ'টো, যদি চাই ভাল লাগিল তেনেহ'লে লাইক কমেণ্ট শ্বেয়াৰ কৰি দিব।